গোৱালপাৰা জিলা কাৰাগাৰৰ 38 জন কয়দী আক্রান্ত হৈছে কোভিড-19ত 24 ঘণ্টাত জিলাখনৰ 46 জন লোক করোনাত আক্রান্ত হৈছে আৰু ইয়াকে লৈ গোৱালপাৰা জিলাত মুঠ 453 জন লোক কোভিড-19ত আক্রান্ত হৈছে আমি পুনৰবাৰ জনাইছো যে গোৱালপাৰা জিলা কাৰাগাৰৰ 38 জন কয়দী আক্রান্ত হৈছে কোভিড-19ত আৰু 24 ঘণ্টাত জিলাখনৰ আক্রান্ত হোৱা লোকৰ সংখ্যা হৈছে 46 জন আৰু ইয়াকে লৈ গোৱালপাৰা জিলাত মুঠ আক্রান্ত সংখ্যা বৃদ্ধি পাইছে 453 জনলৈ আর গোৱালপাৰা আমি হেতে খবৰ জানিবলৈ চেষ্টা কৰিম পুনপতে সম্প্ৰচাৰ আছে আমাৰ গোৱালপাৰা সাংবাদিক উদিত নারায়ণ কলিতা উদিত আপোনাৰ ওচৰলৈ আহিছো ইতিমধ্যে জানিব পৰা গৈছে যে গোৱালপাৰা জিলা কাৰাগাৰ 38 জন কয়দী হেতে কৈ কোভিড-19 আক্রান্ত হৈছে আৰু 24 ঘণ্টাত জিলাখনৰ আক্রান্তৰ সংখ্যা 46 জন উদিত হয় কমিটিৰ কব লাগিব যে গোৱালপাৰাত ইতিমধ্যে যে গণ সংক্রমণ আৰম্ভ হৈছে কিয়নো গোৱালপাৰাত বিগত 24 ঘণ্টাত যদি আমি চাওঁ 24 ঘণ্টাত 46 জন লোকৰ দেহত কোভিড-19 যে পজিটিভ ওলাইছে আৰু এতিয়ালৈ গোৱালপাৰাত সৰ্বমুঠ 453 গৰাকী লোকৰ দেহত কোভিড পজিটিভ পোৱা গৈছে তাৰ ভিতৰত যে 159 গৰাকী এতিয়াও এক্টিভ কেছ আছে আৰু 294 গৰাকী এতিয়া ডিচাৰ্জ দিয়া হৈছে বুলি আমি জানিব পৰা গৈছে আৰু এই মুহূৰ্তত মই গোৱালপাৰা জিলা কাৰাগাৰত উপস্থিত আছোঁ কিয়নো গোৱালপাৰা জিলা কাৰাগাৰত যে 24 ঘণ্টাত 38 জন গৰাকী লোকৰ দেহত কোভিড পজিটিভ পোৱা গৈছে আৰু তাৰ ভিতৰত যি কয়দীসকল আছে আৰু ইতিমধ্যে যি জিলা কাৰাগাৰৰ ভিতৰতে যি সুকীয়াকৈ যি অস্থায়ী চিকিৎসালয় স্থাপন কৰা হৈছে আৰু জিলা কাৰাগাৰৰ ভিতৰতে তেওঁলোকৰ চিকিৎসা চলি আছে বুলি আমি জানিব পাৰিছোঁ আমি এই মুহূৰ্তত গোৱালপাৰা জিলা কাৰাগাৰৰ পৰিৱেশ দেখুৱাইছোঁ নিষ্ঠাপৰ দৰ্শকসকলক আৰু বিগত 24 ঘণ্টাত 38 জনকৈ লোকৰ যি কয়দীৰ দেহত কোভিড পজিটিভ পোৱা গৈছে আৰু মুঠ জিলা কাৰাগাৰত এতিয়ালৈ 41 জনকৈ লোকৰ যি কোভিড পজিটিভ পোৱা বুলি জানিব পৰা গৈছে আমি দেখুৱাইছোঁ নিউজলাভৰ দৰ্শকসকলক এই মুহূৰ্তত গোৱালপাৰা জিলা কাৰাগাৰত ইতিমধ্যে জিলাখনত গোৱালপাৰা জিলাত যি গণ সংক্ৰমণ আৰম্ভ হৈছে কিয়নো ট্ৰেভেল হিষ্ট্ৰী নথকা বহু লোকৰ দেহত ইতিমধ্যে কোভিড পজিটিভ পোৱা গৈছে আৰু 24 ঘণ্টাত যি 41 গৰাকীকৈ লোকৰ দেহত কোভিড পজিটিভ পোৱা হৈছে তাৰ ভিতৰত গোৱালপাৰা জিলা কাৰাগাৰৰ যি 38 গৰাকী যি কয়দীৰ দেহত কোভিড পজিটিভ পোৱা গৈছে আমি দেখুৱাইছোঁ এই মুহূৰ্তত গোৱালপাৰা জিলা কাৰাগাৰৰ দৃশ্য আৰু ইয়াত যি দুটাকৈ কোভিড ৱাৰ্ড স্থাপন কৰা হৈছে ভিতৰত আৰু ভিতৰতে তেওঁলোকৰ চিকিৎসা চলি আছে বুলি জানিব পৰা গৈছে আৰু দুগৰাকী যি কয়দীক ইতিমধ্যে উন্নত চিকিৎসাৰ বাবে গোৱালপাৰা অসামৰিক চিকিৎসালয়ৰ যি অস্থায়ী চিকিৎসালয় সেই তাত নিয়া হৈছে বুলি আমি জানিব পাৰিছোঁ আমি এই মুহূৰ্তত গোৱালপাৰা জিলা কাৰাগাৰৰ দৃশ্য দেখুৱাইছোঁ নিষ্ঠাপৰ দৰ্শকসকলক আৰু এই জিলা কাৰাগাৰৰে যি 41 গৰাকী যি কয়দীৰ দেহত কোভিড পজিটিভ পোৱা গৈছে আৰু চিন্তনীয় বিষয়টো হ'ল যে গোৱালপাৰাত ইতিমধ্যে যি গণ সংক্ৰমণ আৰম্ভ হৈছে কিয়নো ৰেপিড টেষ্টত ইতিমধ্যে যি বহু লোকৰ দেহত কোভিড পজিটিভ পোৱা গৈছে আৰু গণ সংক্ৰমণ আৰম্ভ হৈছে গোৱালপাৰাত আমি নিষ্ঠাপৰ দৰ্শকসকলক দেখুৱাইছোঁ আৰু চেনিটাইজ কৰি থকা হৈছে মূল প্ৰৱেশ দুৱাৰত এনেদৰে দেখা গৈছে আমি দেখুৱাইছোঁ সেই দৃশ্য ইতিমধ্যে চেনিটাইজ কৰিছে আৰু বহু নীতি নিৰ্দেশনাৰ মাজেৰে তেওঁলোক জিলা কাৰাগাৰ এতিয়া চলি আছে কিয়নো যে জিলা কাৰাগাৰত আচলতে বহু নিৰাপত্তাৰ কথা আছে আৰু নিৰাপত্তাজনিত কাৰণত তেওঁলোকে যি মূল প্ৰৱেশ পথ ইতিমধ্যে বন্ধ কৰি দিছে আৰু ভিতৰত কোনো গাড়ী প্ৰৱেশ কৰিবলৈ দিয়া নাই আৰু আমি দেখুৱাইছোঁ নিউজলাভৰ দৰ্শকসকলক এই মুহূৰ্তত গোৱালপাৰা জিলা কাৰাগাৰৰ দৃশ্য আৰু এটা কথা ক'ব লাগিব যে গোৱালপাৰাত এতিয়ালৈ 153 গৰাকী লোকৰ দেহত কোভিড পজিটিভ পোৱা গৈছে তাৰ ভিতৰত 159 গৰাকীক এতিয়াও এক্টিভ তেওঁলোকক চিকিৎসাধীন চলি আছে আৰু 294 গৰাকীক ইতিমধ্যে ডিচাৰ্জ দিয়া হৈছে স্বাস্থ্য সুস্থ হোৱা তেওঁলোকক ইতিমধ্যে ডিচাৰ্জ দিয়া হৈছে আৰু শেহতীয়াকৈ গণ সংক্ৰমণ আৰম্ভ হৈছে গোৱালপাৰাত কিয়নো 24 ঘণ্টাত যদি আমি চাওঁ 24 ঘণ্টাত 41 গৰাকীকৈ লোকৰ দেহত কোভিড পোৱা গৈছে তাৰ ভিতৰত 38 জন যি জিলা কাৰাগাৰৰ কয়দী আৰু কয়দীসকলক ইতিমধ্যে যি দুটা ৱাৰ্ডত বিভক্ত কৰি তেওঁলোক জিলা কাৰাগাৰৰ ভিতৰতে যি অস্থায়ী চিকিৎসালয় স্থাপন কৰা হৈছে আৰু জিলা কাৰাগাৰতে তেওঁলোকক যি চিকিৎসা চলি আছে আমি এই মুহূৰ্তত গোৱালপাৰা জিলা কাৰাগাৰৰ দৃশ্য দেখুৱাইছোঁ নিউজলাভৰ দৰ্শকসকলক ইতিমধ্যে গোৱালপাৰাত যি গণ সংক্ৰমণ আৰম্ভ হোৱাৰ দিশে ধাৱমান হৈছে কিয়নো গণ সংক্ৰমণ আৰম্ভ হৈছে বুলি ক'ব লাগিব কিয়নো ট্ৰেভেল হিষ্ট্ৰী নথকা বহু লোক ইতিমধ্যে গোৱালপাৰাত যি কোভিড-19 পজিটিভত আক্ৰান্ত হোৱা দেখা গৈছে আমি এই মুহূৰ্তত গোৱালপাৰা জিলা কাৰাগাৰৰ পৰিৱেশ দেখুৱাইছোঁ আৰু ভিতৰতে তেওঁলোকৰ যি কয়দীসকল যি পজিটিভ ওলাইছে তেওঁলোকৰ চিকিৎসা চলি আছে আমি দেখুৱাইছোঁ এই মুহূৰ্তত গোৱালপাৰা জিলা কাৰাগাৰৰ পৰিৱেশ ইতিমধ্যে গণ সংক্ৰমণ আৰম্ভ হৈছে গোৱালপাৰাত কিয়নো বিগত 24 ঘণ্টাত 41 গৰাকীকৈ লোকৰ দেহত কোভিড পজিটিভ পোৱা গৈছে তাৰ ভিতৰত 38 গৰাকী কয়দী হ'ল গোৱালপাৰা জিলা কাৰাগাৰত আমি এই মুহূৰ্তত গোৱালপাৰা জিলা কাৰাগাৰৰ পৰিৱেশ দেখুৱাইছোঁ আৰু ভিতৰতে তেওঁলোকৰ চিকিৎসাধীন চলি আছে কিয়নো নিৰাপত্তাজনিত কাৰণ আছে আৰু ইয়াতে যি স্বাস্থ্য বিভাগৰ যি নিৰ্দেশত আচলতে জিলা কাৰাগাৰৰ ভিতৰতে কয়দীসকলক চিকিৎসাধীন চলি আছে আমি এই মুহূৰ্তত গোৱালপাৰা জিলা কাৰাগাৰৰ পৰিৱেশ দেখুৱাইছোঁ আৰু এটা কথা ক'ব লাগিব কিন্তু গণ সংক্ৰমণ যদিও গোৱালপাৰাত আৰম্ভ হৈছে কিন্তু বহু লোক এতিয়াও যি কোভিড-19 আক্ৰান্তৰ ক্ষেত্ৰত তেওঁলোক সজাগ নহয় কিয়নো বহু লোকে এতিয়াও যি সামাজিক দূৰত্ব বা মাস্ক পৰিধান নকৰাকৈ তেওঁলোকে বাহিৰত যি টিকেল খেলাই ঘূৰি ফুৰা পৰিলক্ষিত হয় আমি যদি বিগত যি শুক্ৰবাৰ বা বৃহস্পতিবাৰৰ পৰিৱেশ চাওঁ তেতিয়াহ'লে দেখা যাব যে হয় উদিত নাৰায়ণ কলিতা আপোনাক ধন্যবাদ জনাইছোঁ।